নাটকটো কি নাটক দেখালো ক'ব লাগব কৌ এয়া এতিয়া কেঁচা নেহুৰ ভাতৰ লগত খাম কিয়া খাম হে হজমবা লেকচাৰ মুখা মাৰো কাৰণে এনেও এম বি বি এছ পঢ়ি আহিছে নেকি তই বুলি কৱে ভাতৰ অ অ এয়া হাই কৈ দিয়া এটা হাই হাই মানে তোৰ ফোনতকে ওলাইছে নতুন মোবাইল অ নতুন মোবাইল আৰু ব্লগ বনাই আছো মই এ বজা বজা নে গুৱাহাটীত যাম তাৰমানে মই আজি অ আৰু লগতে এয়া কি চাওঁ এই ৰ ইয়াৰো কাম আছে শুকুনা মাছ গাইছ এয়া শুকুনা মাছ দিছে শুকুনা মাছ খালি কিবা বেমাৰ ভাল হয় বোলো এ তই জানা নেকি হা এই টাইফয়েড টাইফয়েড ভাল হয় বোলে গেলা গৰমত গোটেই গুৱাহাটী ঘূৰি আছো ঘূৰি ঘূৰি আহি পালোঁ আমি খানাপাৰা বাবু ক'ত আছে এইটো বাবু জুম কৰি দিছোঁ ভেবেলাৰ নিচিনাকৈ বহি আছে আৰু আমি খানাপাৰাত অহাৰ মেইন উদ্দেশ্যটো হৈছে আমাৰ বাবুৱে পেহীৰ মানে পেহীৰ ল'ৰাই মানে মেট্ৰিকত ভাল ৰিজাল্ট কৰিছে সেইকাৰণে আছুৰ তৰফৰ পৰা সম্বৰ্ধনা দিব তাকে ফটো মাৰি কেনেকুৱা লাগিছে সম্বৰ্ধনা প্ৰথম এক্সপিৰিয়েঞ্চ ইয়াতে গুৱাহাটীত থাকি যাম মানে এতিয়া আহিলোঁ তুমি ক'ৰ ছাত্ৰ সন্থাৰ পৰা আহিছা নেকি আচ্ছা আচ্ছা দিয়া বঢ়িয়া বঢ়িয়া লগ পাম থেংক ইউ শ্বেয়াৰ টেয়াৰ কৰি দিবা আৰু তোমাৰ একে ওচৰতে নেকি বেষ্ট আৰু আপুনিও যদি মোক বেষ্ট ফ্ৰেণ্ড বুলি ভাবে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক না খানাটো এতে খাবি নে ঘৰত খাবি ছাত্ৰ সন্থাই কৈছে এটা খাই যাওঁ মানে কি আমাৰ দেৰিও হৈ আছে বাৰু সম্বৰ্ধনা ছাত্ৰ সন্থাৰ সম্বৰ্ধনা পেহাৰ কেনেকুৱা লাগিছে সৰুৰূপে বোলো চলটো কষ্ট কৰি পঢ়াই আছিলি আজি সেইখিনি কিবা এটা যিখিনি এতিয়া সেইখিনিতে সন্তুষ্ট থাকিলেই হ'ল মানুহ হয়নে নহয় জোখতকৈ বেছি আশাও কৰিব নালাগে বৰ সুন্দৰ আৰু আগবাৰো আগলৈ আগবাঢ়ি যাওক অঁ বাবু এই বি বৰুৱাত এডমিশ্যন ল'লি না বি বৰুৱাত বোলে খানা হৈ আছে বহুত মানে লাইন গতিকে আমি এক্সট্ৰাকৈ বাবুৰ ঘৰতে নাম পঢ়িছোঁ ভাই এতিয়া দেখিছানে ষ্টাৰ পাইছোঁ ডিষ্টিংচন পাইছোঁ আমাৰ বিয়া যে এবাৰ ডিষ্টিংচন পাইছে ছয়টা বিষয়ত লেটাৰ পাইছে আৰু মাৰ্কশ্বিটো ছয়খান হৈছে বাৰু বা বেলেগৰ বস্তু লৈ সন্তোষ লৈছোঁ একদম মগজু অভাৰলোডেড হৈ আছে এইখিনি থবা আহিলোঁ এই অঁ ল তোমাকে দিছোঁ সম্বৰ্ধনা কেনেকুৱা লাগছি পুতেৰে ছয়টা ছাবজেক্টত ছখন লেটাৰ পাই কিনে কি পাইছিলে ষ্টাৰ মাৰ্ক হয় হয় এতিয়া সেইকাৰণে কৈছে পঢ়াই পঢ়ে ৰোৱে পাণ এই তিনিয়ে নিশ্চিন্তে আন বুলি কৈছে হয় নেকি কি মস্ত বিল্ডিং দেখোঁ এইডাল গোটেই গ্লাছে গ্লাছ এইটো ভাই লগ পাই গেলোঁ এই নাযাওঁ নেকি কি কি মস্ত বিল্ডিং ভাই ভয় লাগে এই কি কৰাবা মোক ভয় লাগে মাৰেহে নেকি আজি আজি একদম সুন্দৰ পৰিৱেশ আৰু এই সুন্দৰ পৰিৱেশৰ মাজতে তই থাকা মই আছো ইয়াতে টংলা চলি ইয়াতে একে কি খাওঁ কি নাখাওঁ কৰছি ই এতিয়া গজা বিচাৰিছি চিঙিৰা বিচাৰিছি গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড থাকিলে বৰ ধুনীয়াকৈ ইয়াতে এই ছিষ্টেমত কথা পাতি থাকা বাবা হাৰে হয়নে হোটেলখনৰ মানে ভিতৰত সুমি ফেলেগি ডেকৰেশ্যনটো দেখা পাই একদম বম চাল লাগছি মানে বহুত সময় তাতে কটাওঁ কটাওঁ লাগি গৈছে মানে ঐ ৰ'ব আৰু তাতকৈও বেছি ভাল লাগছি মানে পুৰণা বস্তুবিলাক পূৰা সজে সজে থৈ দিছে তাকে আপোনালোকক দেখালোঁ লেম এয়া ডগা পাল্লা আৰু এইয়া এইটো কি এই অ টাইপ মেচিন কিবা কিবি বহুত আছে এতিয়া মানে সজে এইটো ডেক আমাৰ আগতে গান চান শুনিছিলোঁ এনেকুৱা আৰু উৱা হোকা আৰু টিভি চেলোৰা টিভি পুৰণা বঢ়িয়া লাগিল আপোনালোকক লগ পাই আজি আকৌ আহিম বাৰু নে কি বিকাশলৈকে গৈ থাকিম আৰু আন্ধাৰো হ'ল নেক্সট আহিম নে কি ভাল লাগিল বাৰু আহিবা খানাপাৰাৰ কেন্দ্ৰীয় বিদ্যালয়ৰ ওচৰত আৰু কৈলাশক লগ পালোঁ ভাল লাগিল ভিডিঅ'বিলাক চাই আছানে একদম চাই আছোঁ মই আজিকালি ভিডিঅ'বিলাক ইমান এটা শ্বেয়াৰ টেয়াৰ নহয় দেখোন যাবি পিছে পেটত একো এনেও নধৰাই হৈছে হলিও মানে নিজৰ ঘৰৰ মানুহ জোৰ কৰছি এতিয়া খাম ক মানে কণী ক মানে কল
আৰু আম মানে আম আৰু নাচ মানে নাচপতি আৰু এইটো অংকুৰ বৰা অফিচিয়েল চেনেলত আমাৰ অফিচিয়েল সং এটা আপলোড বৰ্তমান হৈ গ'ল আপোনালোকে ডাইৰেক্টলি অংকুৰ বৰা অফিচিয়েল বুলি সার্চ কৰিব সিদিনাখন বাইদেউহঁত আমাৰ ঘৰত গৈছিলে মঙ্গলদৈত আহিম বুলি কোৱা শুনা পাই ফেলে কি বাইদেউহঁতৰ ঘৰত মানে ইনভাইট কৰিছে অলপমান কষ্ট হৈছে বাৰু জামো হৈছে কিন্তু আপুনি বেয়া পাব বুলি ফেলেগি আহিলোঁ আৰু নিজৰ বুলি ফেলেগি এই বৈশিষ্ট্য মন্দিৰৰ ওচৰতে হয় গুৱাহাটী বৈশিষ্ট্য মন্দিৰৰ ওচৰত আৰু ঘৰত বেছি টাইম নবহোঁ আমি যাব লাগিব এই পাহাৰৰ ওপৰে ওপৰে লৈ গৈ আছে পুৰা হাৱাখিনি এটা পুৰা হজম হৈ গৈছে হাগায়ে লাগে নেকি হাগায়ে লাগে নেকি আহিছোঁ যে তোমালোকে আকৌ বেয়াই পাবা সেইকাৰণে আহিলোঁ আৰু তুমিও বেয়া পাবা তুমিও বেয়া পাবা মাইটো বেয়া পায়ে ফিলিকটো পোলা বান্ধি কিনে হেৰিত লৈ আহিব লাগছিলা গাড়ীৰ পিছফালে বান্ধি এইটো এটা টিকলি টিকলিও বেয়া পালা হয় একো নাখাওঁ বুলি কোৱাৰ পিছত পানী খুজিলোঁ আকৌ কলীয়া কলীয়া পানী আনিছে আপুনি বহুত আইৰণ নেকি এইফালে বৈশিষ্ট্যৰ ফালে পানীখিনি ইমান কলা হৈছে কি এইবিলাক এইটো অলপ বেলেগ কিবা মাথা ঘূৰি লাগিব এই কিন্তু আচলটো খাইছে মাইনা পিলিলৈকে কিবা গিফ্ট দিছে এতিয়া গিফ্টটো গিফ্টটো পেকিং নকৰোঁ নেকি এই মজা পিলিৰ কাৰণে আৰু নে পিলিৰ ভাগ্যই ভাল ঐ বা মোৰ কাৰণে কমেণ্ট কৰি জনাওকচোন পিলিৰ নিচিনা হয়নে নহয় অলপ লুকচটো চাই এইফালে দাঁতকেইটা ওলাই দিয়া